মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা, ভালে থাকিবা, সুস্থ থাকিবা, ঘৰতে থাকিবা। বলাচোন, আজিৰ এই ভিডিঅ'টোৰ যোগেদি আমি এটি গীত গাবলৈ শিকোঁ। এটি খালত দুটি হাঁহে কথা পাতে কাণে কাণে, তাৰে লগত এটি আহি লগ লাগিল মনে মনে। এটি খালত দুটি হাঁহে কথা পাতে কাণে কাণে, তাৰে লগত এটি আহি লগ লাগিল মনে মনে। তিনিটি হাঁহে একেলগে সাঁতুৰি থাকে ৰং মনে, তাৰে লগত উৰি আহিল আৰু দুটি লাহে লাহে। তিনিয়ে দুয়ে মিলি পাঁচ হ'ল, ইয়াকে কয় যোগ হ'ল। খুব ধুনীয়া এইটো গীত। তোমালোকে এই গীতটি ভালদৰে গাবাচোন। আকৌ এবাৰ গাওঁ বোলে। এটি খালত দুটি হাঁহে কথা পাতে কাণে কাণে, তাৰে লগত এটি আহি লগ লাগিল মনে মনে। তিনিটি হাঁহে একেলগে সাঁতুৰি থাকে ৰং মনে, তাৰে লগত উৰি আহিল আৰু দুটি লাহে লাহে। তিনিয়ে দুয়ে মিলি পাঁচ হ'ল, ইয়াকে কয় যোগ হ'ল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ পাই থাকা। ভিডিঅ'টোৰ স্বৰূপে ধন্যবাদ।